নমস্কার বন্ধুসকল, কি খবৰ? এটা নতুন ভিডিওলৈ স্বাগতম জনাইছোঁ আৰু নিশ্চয় সকলোৱে চাকে ভালে আছে। আৰু ইউটিউবত যদি দেখা পায়, প্ৰত্যেকজন ইউটিউবাৰে প্ৰত্যেকজন ব্লগাৰে আচলতে নিজৰ নিজৰ ধুনীয়া ধুনীয়া ঠাই এখনহে দেখাবলৈ চেষ্টা কৰে। কিন্তু আজিৰ ভিডিঅ'টো অলপ বেলেগ ধৰণে সজাবলৈ চেষ্টা কৰিছোঁ। আৰু গোলাঘাটৰ গম পাই মই গোলাঘাটৰ পৰা বিলং কৰোঁ আৰু আজি গোলাঘাটৰ আটাইতকৈ লেতেৰা ঠাইখন আজি দেখাবলৈ চেষ্টা কৰিম আজিৰ ভিডিঅ'ৰ জৰিয়তে। তো আহক আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ। ফাইনেলি পাই গ'লোহি মই গোলাঘাটৰ আটাইতকৈ লেতেৰা ঠাইখনলৈ। একদম পূৰা গোন্ধ আহি আছে ইফালে আছে ঠাইখন, আৰু লগতে এখন মাস্ক লৈ আহিছোঁ, গতিকে মাস্কখন মাৰি ল'ম। কিন্তু কথা ক'বলৈ অকণমান অসুবিধা হ'ব যিহেতু পূৰা মানে গোন্ধ মাৰি আছে, বিশেষ কথা ক'বলৈ দিগদাৰ হয়। আৰু তথাপি মই চেষ্টা কৰিছোঁ ক'বলৈ। আচলতে যে গোলাঘাট চহৰখনত আচলতে যিমান জাবৰ জোঁথৰ আচলতে জমা হয়, পলিথিনৰ পৰা আৰম্ভ কৰি জাবৰ জোঁথৰ পৰা আৰম্ভ কৰি হোটেলৰ পেলনীয়া খাদ্য পৰা আৰম্ভ কৰি যিমান চহৰখনত লেতেৰা হৈ আছে, গোটেই জাবৰ জোঁথৰ পৰা আৰম্ভ কৰি গোলাঘাট পৌৰসভাই আচলতে ক'ত পেলাহি, সেই ঠাইখন অকণমান দেখাবলৈ চেষ্টা কৰিম। তাৰ পৰিস্থিতি বৰ্তমান কেনে এটা অৱস্থাত আছে গোটেই ঠাইবিলাক তাত অকণমান দেখাবলৈ চেষ্টা কৰিম। ফাইনেলি এয়াই হৈছে গোলাঘাটৰ আটাইতকৈ লেতেৰা ঠাইখন ধৰিব পাৰিছে। একেবাৰে জাবৰ জোঁথৰে, একেবাৰে মানে জাবৰ একেবাৰে মানে দম হৈ আছে বুলি ক'ব লাগিব, পাহাৰ হৈ আছে ধৰিব পাৰিছে। ইফালে একদম পলিথিন পলিথিন, গোটেই পলিথিনে আচলতে পলিথিন আচলতে বেন এইটো কাৰণে কৰিছিলে, বন্ধ কৰিছিলে ধৰিব পাৰিছে। পলিথিনে আচলতে কেনেকুৱা এটা পৰিস্থিতি সৃষ্টি কৰিব পাৰে চাওক, গোটেই পলিথিনে আচলতে নধৰা হৈছে, গোটেই পলিথিনৰ একদম পাহাৰ হৈ আছে ইফালে, একদম জাবৰ জাবৰ জাবৰ, অকল জাবৰ পলিথিন আৰু এনেকুৱা পেলু মানে বেয়া বস্তুৰে গোটেই মানে পাহাৰ হৈ আছে ধৰিব পাৰিছে। কিমান বছৰ বছৰৰ পৰা আচলতে এইবিলাক দম হৈ আছে, এনেকৈ ইয়াতে পৰি আছে ধৰিব পাৰিছে, একদম পাহাৰ পাহাৰ। আৰু ইফালে আছে, আৰু ইফালে আচলতে এখন নদী এখন আছে, ধনশ্ৰী নৈ আছে। আৰু গোলাঘাট পৌৰসভাই আচলতে যিমান জাবৰ জোঁথৰ পৰে আচলতে ইয়াতে পেলাইহি, আচলতে কি আছে, ধনশ্ৰী নৈখনে এটা সুঁতি এৰি থৈ গৈছে ইফালে, ইফালে আছে ধনশ্ৰী নৈখন ইফালে গুচি গৈছে। ধনশ্ৰী কিনাৰতে আচলতে এটা সুঁতি এৰি থৈ গৈছে, তাতে আচলতে পৌৰসভাই সকলো জাবৰ জোঁথৰ ইয়াতে পেলাইহি ধৰিব পাৰিছে। গোটেই জাবৰ জাবৰ জাবৰ, একদম পূৰা গোন্ধ মাৰি আছে আচলতে, কথা ক'বলৈ দিগদাৰ হৈছে। তথাপি মই চেষ্টা কৰিছোঁ আৰু ধৰিব পাৰিছে। গৰুবিলাকে আচলতে পলিথিনবিলাক পূৰা দি আছে, পূৰা খাইছে, একদম খাই একদম পেট ভৰাই দিছে পলিথিন খাই খাই ধৰিব পাৰিছে, ইফালে ধৰিব পাৰিছে। আৰু বেলেগে ইয়াতে একো দেখা নাপায়, অকল মানে কাউৰী দেখাব বা কাউৰী মাত, ইফালে হালিকি একদম গোটেই গৰুৱে একদম পূৰা দি আছে ধৰিব পাৰিছে একদম। আৰু ইফালেও এটা ডাঙৰ ডাঙৰ পাহাৰ আছে, একদম মানে জাবৰ একদম পাহাৰ আছে ধৰিব পাৰিছে, একদম ইফালে আছে, যাবলৈ অসুবিধা হৈছে তথাপি মই দেখাইছোঁ আঁতৰ পৰাই ধৰিব পাৰিছে একদম। আৰু আচৰিত কথা, একদম গৰুবোৰে মানে পলিথিন খাই, পলিথিন অকল খাইছে, পলিথিন খাই খাই একদম পেট ভৰাই আছে ধৰিব পাৰিছে একদম। পূৰ্ণ গোন্ধ মাৰি আছে ইয়াতে, হয়তো বেছি দেৰি থাকিব নোৱাৰিম, যিমান পাৰোঁ মই দেখাবলৈ চেষ্টা কৰিলোঁ জেগাবিলাক। আৰু সিফালেও আছে জাবৰৰ একদম পাহাৰ আছে ইফালেও, ঠিক আছে, তথাপি মই অলপ অলপ দেখাবলৈ চেষ্টা কৰিছোঁ আৰু ধৰিব পাৰিছে। আচলতে গোলাঘাট চহৰখনত যিমান আচলতে মানে জাবৰ জোঁথৰ পৰা আৰম্ভ কৰি ইয়াতে দম হয়হি, কিমান বছৰ বছৰৰ পৰা আচলতে এনেদৰে গোটেই জাবৰবিলাক ইয়াতে পৰি আছে ধৰিব পাৰিছে। আৰু পলিথিন যিহেতু নপচে, গতিকে পলিথিন আচলতে এনেকেই আচলতে বহুত বছৰ বছৰ ধৰি আচলতে এনেকৈ পৰি আছে ধৰিব পাৰিছে, গোটেই পলিথিনবিলাক ধৰিব পাৰিছে, গোটেই পলিথিনৰ পাহাৰ ইফালে ধৰিব পাৰিছে। আৰু এটা ভাল খবৰ আছে তাৰ মাজতো, যে 2021 চনত আচলতে যোৱা বছৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই আচলতে এটা প্লাণ্ট ইয়াতে উদ্ঘাটন কৰিছে। আচলতে যিখিনি আচলতে জাবৰ মানে ইয়াতে সৃষ্টি হয় আছে, আচলতে জাবৰখিনি কি কৰিব, ইয়াতে পলিথিনখিনি মানে সাৰ বনাব, গতিকে ইয়াতে এটা প্লাণ্ট নতুনকৈ বনাইছে, প্ৰচেছিং প্লাণ্ট। তো এইটো যেতিয়া প্ৰচেছিং প্লাণ্টটো শুভাৰম্ভ মানে কাম আৰম্ভ কৰি দিব, তেতিয়া আচলতে এই পলিথিনখিনি আৰু জাবৰখিনি আচলতে ইয়াৰ পৰা হয়তো সাৰ বনাব বুলি শুনিছোঁ, গতিকে তেতিয়া আচলতে এই জাবৰখিনি লাহে লাহে কমিব। আৰু কিন্তু তাৰ আগৰ পৰিস্থিতি হয়তো বছৰ বছৰ ধৰি পৰি থকা জাবৰখিনি আচলতে পৰিস্থিতি বৰ্তমান পৰিৱেশখিনিয়ে মই দেখাবলৈ চেষ্টা কৰিলোঁ, ঠিক আছে। এয়া গোলাঘাট পৌৰসভাই কি কৰিব মানে আহি থকা দিনত যিটো মানে প্লাণ্ট হিমন্ত বিশ্ব শৰ্মাই উদ্ঘাটন কৰিলে 5/2/2022 তাৰিখে, মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই, অসম চৰকাৰৰ সমাজ কল্যাণ বিভাগৰ মন্ত্ৰী আছে অজন্তা নেওগ মহোদয়, এনেকৈ আহি যিটো প্লাণ্টটো মানে উদ্ঘাটন কৰিলে, তেওঁলোকে কি কৰিব এতিয়া গোলাঘাট পৌৰসভাই মানে বিজ্ঞানসন্মতভাৱে সকলো যিখিনি মই জাবৰ দেখালোঁ সেইবিলাক মানে নিষ্কাশন কৰিব, আৰু মানে গ্লাছ গ্লাছভাগে, মেটেৰিয়েল মেটেৰিয়েলভাগে, প্লাষ্টিক মানে সকলো মানে কি কৰিব সেইবিলাকৰ পৰা মানে এটা জাবৰ মানে কি বোলে সাৰ প্ৰস্তুত কৰিব ধৰিব পাৰিছে গোটেই প্লাণ্টটোৱে
আসলে এয়ারটো প্লান্টৰ গুটে প্ৰসেসিং খিনি এটা দেখাইছে ফটোত আৰু কামো চলি আছে অলৰেডি আৰু নিশ্চয় হুনকালে হ'ব কাম বিলাক আৰু তেতিয়া আসলে জাবৰ বিলাক এনেকে পৰি নাথাকিব সকলো হাৰ বনাব তো এয়া আছিল আজিৰ ভিডিওটো অলপ দেখাবলৈ চেষ্টা কৰিলোঁ গোলাঘাটৰ লেটেৰাছ ঠাইখন অকণমান আৰু নিশ্চয় হয়তো ভাল পালে আৰু আজিৰ ভিডিওটো ইমানে এটা নতুন ভিডিঅ' পুনৰ লগ পাম তেতিয়ালৈ মোক বিদায় দিয়ক নমস্কাৰ।